Namaskar, আজি আকো আহিছো এটা নতুন রেসিপি লৈ এয়া হৈছে পনির বাটার মশলা এই রেসিপিটো মোৰ খুবেই প্ৰিয় আহকচোন মই কেনেকৈ বনাইছো চাও ইয়াৰ বাবে মই লৈছো দুটা বিলাহী এটা মজলিয়া পিয়াজ দুটা শুকান জলকিয়া কাজু ছটা নহৰু 6-7 কো আদা আৰু লং দুটা ইলাচি দুটা আৰু এটুকুৰা দালচেনি লগতে এয়া লৈছো ধনিয়া গুৰি জিৰা গুৰি শুকান জলকীয়া গুড়ি হালধি আৰু নিমখ পনীৰ 200 গ্ৰাম লৈছোঁ এইখিনি মই অলপ সময়ৰ বাবে গৰম পানীত তিয়াই থৈছিলোঁ এইদৰে থলে পনীৰখিনি কোমল হয় এতিয়া মই বনাবলৈ লৈছোঁ প্ৰথমে মই কেৰাহীত এচামুচ তেল গৰম হ'বলৈ দিছোঁ ইয়াত মই লং ইলাচি দালচেনি আৰু শুকান জলকীয়াখিনি দিলোঁ অলপ ফুটাৰ পিছত মই পিঁয়াজখিনিও দিলোঁ এইদৰে অলপ লৰাই দিয়াৰ পিছত গোটাকৈ ৰখা নহৰু আৰু আদা কেইপিচো দি লৈছোঁ এয়া কাজু কেইটাও দিলোঁ এতিয়া ইয়াত মই কুটি থোৱা বিলাহী দুটা দি আৰু অকণমান নিমখ দি এইখিনি ভালদৰে লৰাই দিম আৰু প্ৰায় 1.5 মিনিটৰ বাবে ঢাকোন দি থ'ম এয়া 1.5 মিনিট হৈ গৈছে এইখিনি ধুনীয়াকৈ সিজি উঠিছে এতিয়া এইখিনি মই ঠাণ্ডা হ'বলৈ দিম আৰু মিক্সিত মাৰি গুড়া কৰি ল'ম এতিয়া মই আকৌ কেৰাহীটো গৰম হ'বলৈ দিছোঁ ইয়াত মই 2 চামুচ বাটাৰ দিছোঁ আপোনালোকে তেলো দিব পাৰে আৰু বাটাৰ অলপ তেল অলপ এনেকৈ মিক্স কৰিও দিব পাৰে মই অকল বাটাৰ লৈছোঁ এতিয়া ইয়াত মই মছলাখিনি দি দিলোঁ জিৰা গুড়ি ধনিয়া গুড়ি হালধি আৰু শুকান জলকীয়া গুড়িখিনি এইদৰে মই অলপ সময় লৰাই দিয়াৰ পিছত ইয়াত মই মিক্সিত মাৰি লোৱা মিশ্ৰণখিনি দি দিম এতিয়া হেতাৰে ভালদৰে লৰাই দিব লাগিব মই ইয়াত এচামুচ চেনি দিছোঁ চেনি অপশ্যনেল আপুনি যদি বেয়া পায় নিদিব সাধাৰণতে সৰু ল'ৰা ছোৱালীয়ে চেনি অলপ মিঠা মিঠাটো ভাল পায় ইয়াত মই এতিয়া অলপ কচুৰি মিঠি দিম কচুৰি মিঠি আকৌ ধুনীয়া চেণ্ট এটা আনে যদি ঘৰত আছে আপোনালোকেও দিব এয়া মছলাৰ পৰা তেল ওলাই আহিছে এতিয়া মোৰ ভাজা হৈছে মই ইয়াত এতিয়া পানী 1.5 গিলাচ দিলোঁ এতিয়া আকৌ ভালদৰে লৰাই দি মই অলপ সময় প্ৰায় 1.5 মিনিটৰ বাবে মই ঢাকোন দি থ'ম ভালদৰে যাতে উতল আহে এয়া মোৰ ধুনীয়াকৈ উতল আহিছে এয়া মই কেঁচা ধনিয়া পাত অলপ দিছোঁ এতিয়া মই পনীৰখিনি দিম আৰু 1 মিনিটৰ বাবে মই আকৌ ঢাকোন দি কম জুইত অলপ সময় ঢাকোন দি থৈ দিম এয়া মোৰ পনীৰ বাটাৰ মছলা ৰেডি কিমান ধুনীয়া হৈছে দেখিছেনে এতিয়া ইয়াত মই এচামুচ ক্ৰীম দিম আৰু জুইকুৰা নুমুৱাই দিম জুইকুৰা নুমুওৱাৰ পিছত অলপ সময়ৰ বাবে ঢাকোনখন দি মই ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হোৱাৰ পিছত আপুনি দেখিব খুবেই ধুনীয়া হয় এয়া চাওকচোন কিমান ধুনীয়া হৈছে ভিডিঅ'টো ভাল পাইছে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ